কাহিলিপাড়া এটা এপার্টমেন্টৰ বাহিৰৰ দৃশ্য। গভীৰ নিশা সমগ্ৰ এপার্টমেন্টটো কাৰ্যত ঘেৰাও কৰি ৰাখিছে আৰক্ষী। আৰক্ষীৰ দলে তাই নিৰ্দিষ্ট ফ্লেটত অভিযান আৰম্ভ কৰিছে। ঘৰটোৰ ভিতৰত উদ্ধাৰ কৰা হৈছে এটা বিশেষ মেচিন। এই যে মেচিনটো দেখিছে, এই মেচিনটোৰে জাল নোট চফা কৰা। এবাৰ এই টকাৰ বান্দিলটোলৈ মন কৰক। এই টকাৰ বান্দিলটো দেখি আপুনি ভাবিছে বহু টকা আছে, কিন্তু নহয়, এই বান্দিলটোৰ ওপৰ অংশত কেৱল সঁচা টকা আছে, ভিতৰত কেৱল বগা কাগজ। এনেধৰণৰ বান্দিলৰে প্ৰবঞ্চকৰ দলে বিভিন্নজনক ঠগি আহিছে। এইবাৰ দিশপুৰ আৰক্ষী থানাত এই দম্পতীক মন কৰক। মধ্যপ্ৰদেশৰ পৰা আহিছে এওঁলোক। এই দম্পতীয়ে ইজি মানিৰ লোভত গুৱাহাটীলৈ আহি বিপদত পৰিছে। মধ্যপ্ৰদেশৰ এগৰাকী মহিলাক গুৱাহাটীৰ পৰা ফোন, ধনৰ বিনিময়ত ব্যাপক হাৰত নকল নোট দিয়া হ'ব। এই নকল নোট খাইলাক আচল নোটৰ দৰে। এনেধৰণৰ নকল নোট বনোৱাৰ মেচিন আছে ফোন কৰা ব্যক্তিজন। ये कहां से हमको कांटेक्ट किए? कांटेक्ट करने के बाद जैसे हम बोले फ्रॉड है। आप कहां का है? हम ये फोन से कांटेक्ट किए। आप कहां का है? हम एमपी मध्यप्रदेश। हां ये फोन करके क्या बोला है? ये फोन करके बोले कि मतलब ऐसा ऐसा है, आपको इतना देंगे। हम बोले ये फ्रॉड है, तो बोले नहीं फ्रॉड नहीं है, आप ले जाइए, पहले चेक कीजिए, बैंक में डालिए, कहीं भी डालिए, पहले देख जाइए, इसके बाद फिर वो कीजिएगा। विश्वास तो हम ले गए, 5,000 देखे तो हर जगह चल गया। बैंक 5,000 यहीं पे इसी से बना के, वहीं पे उसी मशीन से बना के आपको 5,000 दे दिया। उसके बाद ये क्या किया? हम ले गए, चला, उसके बाद फिर फोन करने लगा। हम बोले कब आया? हम संडे को। उसके पास कब आया? उसके पास संडे को ही आए। ठीक, वो 5,000 आपने कितना उसको कितना दिया? उसको हम उस दिन 3,00,000 दिए। आपको कितना दिया? हमको 51 नहीं दिया, वो बोला थोड़ा निकाला, फिर बोला खराब। মহিলাগৰাকী প্ৰাৰম্ভিক অৱস্থাত এই প্ৰবঞ্চকৰ দলটোক বিশ্বাস কৰিছিল। প্ৰবঞ্চকৰ দলটোৱে ইয়াৰ পিছত আৰম্ভ কৰি দিলে প্ৰবঞ্চনাৰ আন এক। প্ৰবঞ্চক চক্ৰই নকল নোট হিচাপে মহিলাগৰাকীক দিছিল 5,000 টকাৰ সঁচা নোট। মহিলাই এই নোট বেংকত জমা দিওঁতে বেংক কৰ্তৃপক্ষই গ্ৰহণ কৰিলে। লগে লগে নকল নোটৰ প্ৰতি বিশ্বাস বাঢ়িল দম্পতীৰ। 3,00,000 টকাৰ আচল নোট দি 40,00,000 টকাৰ নকল নোট ল'বলৈ সাজু হ'ল মধ্যপ্ৰদেশৰ দম্পতী। ইয়াত আছে A4 সাইজৰ পেপাৰ আছে। আপুনি প্ৰথমতে এনেকুৱা ধৰণৰ 500 টকীয়া যিখন নোট আছে, এনেকুৱা ধৰণৰ নোট আকাৰত আপুনি কাটি ল'ব লাগিব। তাৰপাছত আপুনি যদি নোটখন এনেকৈ লৈ ইয়াত যদি মেচিনটোত ভৰাই দিয়ে, অৰ্থাৎ মেচিনটোত ভৰোৱা এটা ঠাই আছে, আমি সম্ভৱতঃ আমি যিদৰে আইডিয়া কৰিছোঁ, কাৰণ ইয়াত দুটাকৈ এটা ইন আৰু এটা আউট ইয়াত আছে, আৰু তেনেস্থলত ইয়াত এনেধৰণে যেতিয়া A4 সাইজৰ পেপাৰ ভৰাই দিয়া হয় তেতিয়া এনেধৰণৰ 500 টকীয়া নোট ওলায়। কাহিলিপাড়াৰ দিশান্ত এপাৰ্টমেণ্ট নামৰ এই এপাৰ্টমেণ্টটো এই কোঠাটোত আছিল প্ৰবঞ্চকজন। প্ৰবঞ্চকজনে নিজকে হিন্দু বুলি পৰিচয় দিছিল। এতিয়া অপু ৰয় নামৰ এজন মানুহৰ নামত এগ্ৰিমেণ্ট কৰাই আছে। কি নাম? অপু ৰয়। অসমৰ নহয় নেকি? লখিমপুৰৰ। অসমীয়া মানুহ? আত্ম কৈছিল কি মই বিয়া পাতিছোঁ, কইনা কেইদিনমান পিছত আনিম, নতুন কইনা ঘৰৰ পৰা আনিবলৈ কেইদিনমান মানে বেয়া পাই আছে, সেইকাৰণে আনিম আৰু দুদিন। দিশপুৰ আৰক্ষীয়ে ভগদত্তপুৰ আৰক্ষীৰ সহযোগত তৰিত গতিৰে অভিযান চলাই কাৰ্যত প্ৰবঞ্চকৰ দলটোক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম। উল্লেখযোগ্য যে নাওবৈচাৰ এটা অঞ্চলৰ পৰা একাংশ সংখ্যালঘুৰ লোকে এইদৰে নকল মেচিন বনোৱা যন্ত্ৰ আনি বিভিন্নজনক প্ৰতাৰিত কৰি আহিছে। অৱশেষত গুৱাহাটী আৰক্ষী এই ক্ষেত্ৰত সফল। ব্যুৰো ৰিপৰ্ট, DY365।